ৱেলকাম টু মাই ৰাজশ্ৰী চেনেল। আশা কৰোঁ আপোনালোক ভালে আছে। আজি মই লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ মোৰ ভতিজা ছোৱালী, আমাৰ একেবাৰে ঘৰৰে, ঘৰতে বিয়াখন হৈছিলে 10 মাৰ্চ তাৰিখে। তাৰে মই অলপ অলপ কিছু কিছু ভাল লগা মুহূৰ্ত মই ধৰি ৰাখিছিলোঁ, সেয়াকে মই আজি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। আৰু তাইৰো যুৱ জীৱনলৈ আপোনালোকৰ পৰা মৰম আৰু আশীৰ্বাদ বিচাৰিছোঁ। আশা কৰোঁ আপোনালোকেও চাই পেলাই ভাল পাব ভিডিঅ'টো, আৰু ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি এতিয়া আহকচোন বাৰু আমি বিয়াখনৰ মুহূৰ্তবিলাককে উপভোগ কৰোঁ। এয়া এতিয়া আমাৰ পানী তুলিবলৈ গৈছে, আৰু এইফালে ঘৰত শ্ৰাদ্ধৰো যা যোগাৰ চলিছে, আৰু গোটেইবিলাকে পানী তুলিও আহিলে। পানী তুলি অহাৰ পাছত
পাৰিব। Hey!